3 কিলোমিটার দূরত কিবুজ আর কফরাজা নামৰ ঠাইত হামাসৰ নৃশংসতা। ইজরায়েল আর হামাসৰ যুদ্ধ অব্যাহত আছে আর এই যুদ্ধৰ পৰিবেশ অতি ভয়ঙ্কর গতিলে গৈ আছে, অতি ভয়ঙ্কর নৃশংস হামাস। বর্বরতার পরিচয় দিছে হামাস। হামাসক গরিহনা দিছে সমগ্র বিশ্বই। হামাসে শেহতীয়াকৈ এই কিবুজ নামৰ ঠাইত কণ কণ 40 গৰাকীকৈ শিশুক হত্যা কৰিছে। হয়, হামাসে লক্ষ্য কৰি লৈছে শিশুসকলক। হামাসে হত্যা কৰিছে কণ কণ 40 গৰাকী শিশুক। কোনোবাই যদি সেই সময়ত ঘৰৰ বাগিচাত আছিল, কোনোবাই ডাইনিং টেবুলত ভাত খাই আছিল, কোনোবা হয়তো শুই আছিল, আৰু তেনে সময়তে হামাসে তাত প্ৰৱেশ কৰি এই হত্যালীলা চলাই গ'ল। হামাসৰ জুপিতে প্ৰৱেশ কৰি হত্যালীলা চলাই গ'ল। অতি ভয়ংকৰ, অতি নৃশংস, অবৰ্ণনীয় যি দৃশ্য আমি দেখুৱাব নোৱাৰোঁ, যাক আমি শব্দৰে বৰ্ণনা কৰিব নোৱাৰোঁ, কিন্তু নৃশংস। আজি 2023ত বিশ্বত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে, সঁচাকৈয়ে সেয়া অতিকৈ নিৰ্মম ঘটনা সংঘটিত হৈছে। সমগ্র বিশ্বয় ধিক্কার দিছে, গরিহনা দিছে। হামাসৰ নৃশংসতা, হামাসক কোনে ইমান শক্তি দিছে? ইতিমধ্যে সব খবৰলে আহিছে ইৰানে সেই শক্তি দিছে, কাৰণ হামাসৰ সন্ত্ৰাসবাদীক আৰু লগতে হিজবুল্লাক ট্ৰেইন আপ কৰিছিল বা প্ৰশিক্ষণ দিছিল ইৰানে, বা ইৰানে সেই প্ৰশিক্ষণত আৰ্থিকভাৱে সহায় কৰিছিল আৰু অত্যাধুনিক মাৰণাস্ত্ৰ দিছিল। ইজৰাইলৰ ফালে আমি কৈছোঁ যে কোন কোন ইজৰাইলৰ পক্ষত আছে, কিন্তু যিয়ে নহওক হামাসে এই সময়ত বাজ বিচাৰ নাই কৰা, শিশু মহিলা হত্যা কৰি গৈছে আৰু বিশেষভাৱে শিশুসকলক লক্ষ্য কৰিছে, যাক আচলতে সহজে কোনো পধ্যে মানি ল'ব নোৱাৰি। আৰু এই ক্ষেত্ৰত ইজৰাইলেও অতি এই গোটেই ঘটনাটো ইজৰাইলেও ধিক্কাৰ দিছে। কফৰাজাৰ দৃশ্যই কঁপাই তুলিছে সকলোকে। ঠায়ে ঠায়ে মৃতদেহৰ টুকুৰা, কণ কণ শিশুৰ মৃতদেহৰ টুকুৰা। কফৰাজাত সাংবাদিকে বৰ্ণনা দিছিল কেনেকৈ মৃতদেহ কোচত লৈ, কোলাত লৈ পিতৃয়ে গগন ফলা চিঞৰ দিছে, মাতৃয়ে গগন ফলা চিঞৰ দিছে, হাহাকাৰ কৰি উঠিছে তেওঁলোকৰ বুকু। ক'ৰবাত ক'ৰবাত পিতৃ মাতৃকো হত্যা কৰা হৈছে, ভাতৃ ভগ্নীকো হত্যা কৰা হৈছে, কণ কণ শিশুক শেষ কৰি পেলোৱা হৈছে, টুকুৰা পৰি আছে, য'তে ত'তে পৰি আছে। কফৰাজাৰ দৃশ্য অবৰ্ণনীয় দৃশ্য, ভয়ংকৰ দৃশ্য, সাংবাদিকে বৰ্ণনা কৰিব নোৱাৰা এটা দৃশ্য কফৰাজাৰ। আৰু এয়াই হৈছে হামাস। হামাসৰ এই হত্যালীলাক নাজী বাহিনীৰ সৈতে তুলনা কৰিছে ইজৰাইলে। এই হত্যালীলা অব্যাহত আছে, হামাসৰ নৃশংসতা অব্যাহত আছে, ইয়াত থমকি ৰোৱাৰ কোনো নাম ৰোৱা নাই। আৰু ইফালে ইজৰাইলেও যুদ্ধ বিৰতি ঘোষণা নকৰে। ইজৰাইলে কৈছে যে যিকোনো প্ৰকাৰে হওক হামাসক শেষ কৰি দিয়া হ'ব, নস্বাত কৰি দিয়া হ'ব, ধূলিৰ লগত মিলাই দিয়া হ'ব হামাসক। কিন্তু হামাসো ৰৈ যোৱা নাই, হামাসেও এনেকুৱা ধৰণৰ ধ্বংসলীলা চলাইছে, এনেকুৱা ধৰণৰ নৃশংসতাৰ পৰিচয় দিছে হামাসে। সাংবাদিকৰ কেমেৰাত বন্দী হৈছে ভয়ংকৰ ভয়ংকৰ দৃশ্য, যিবোৰ দৃশ্য আমি দেখুৱাব নোৱাৰোঁ, শিহৰিত কৰি তোলা দৃশ্য, কাৰণ তাত পিতৃ মাতৃয়ে কোলাত কেঁচুৱা লৈ কন্দা দৃশ্য, ঘৰৰ ভিতৰত প্ৰৱেশ কৰি হত্যা কৰা দৃশ্য অতি ভয়ংকৰ। কেনেধৰণে ক'ত টুকুৰা পৰি ৰৈছে সেয়াও অতি ভয়ংকৰ। মুঠৰ ওপৰত এই যি যুদ্ধ, এই যি মহাযুদ্ধ, এই মহাযুদ্ধ কেতিয়া হাম কাটিব তাৰ কিন্তু কোনো ঠিকনা নাই, কাৰণ এই মহাযুদ্ধ অব্যাহত আছে। ইজৰাইলে পূৰ্বতেই ঘোষণা কৰিছে যুদ্ধ আমি বিচৰাও নাছিলোঁ, যুদ্ধ আমি আৰম্ভও কৰা নাছিলোঁ, কিন্তু যুদ্ধ আমিয়ে শেষ কৰিম। Israel is at war. We didn't want this war. It was forced upon us in the most brutal and savage way. But though Israel didn't start this war, Israel will finish it.